নমস্কার সকলতো মোর্ণ ভিডিঅলৈ এ কচু কঠি থাকা হয়েছে প্রায় ভালোখিনটা হয়ে গেল এ সিজাই থাকা হয়েছে আজ পচলাও দিছো প্রায় কম পচলা কমকে দিয়া হয়েছে কল পচলা কমকে দিয়া হয়েছে চাইছো কেন রিজাল্টে এটি এনে তারপর ইয়াত আর পলিস তুঙ্গুড়ি মিক্স কৰিম সিজাই দিম তাৰপিছত ড্ৰাই ফ্ৰুইটটো লাষ্টত একেবাৰে দানা দিওঁ দিয়া সময়ত দিম সেই সিজাই পিনি চাইছোঁ যে কষ্টটো কিবা এটা কমাব পাৰোঁ আপোনাৰ যিমান কষ্ট কমাব সিমানে প্ৰফিটটো বেছিকৈ হ'ব সেইটো বাবে চাইছোঁ এনেকৈ আচলতে প্ৰফিটটো হ'বলৈ কষ্টটো কমাবই লাগিব দানাটো প্ৰায় আপোনাৰ এক বেগ নাযায় মোৰ দুদিন তিনিদিন তেনেকৈ গৈছে সেইটো কাৰণে কষ্ট কমাইছোঁ অলপ চাই আছোঁ এতিয়া চাওঁ এমাহমান চাওঁ কেনেকৈ ৰিজাল্ট আহে তাৰপিছত তেতিয়া ক'ম বাৰু আপোনালোকক কিদৰে ভাল হ'ব ইয়াত পলিচটো গ'ল আৰু মিনাৰেল মিক্সাৰটো দি মিক্স কৰা হ'ল সেইখিনি অলপ থাকি গ'ল সেইখিনি মিক্স কৰা হ'ল লগত ড্ৰাই ফ্ৰুট অলপ দিয়া হৈছে প্ৰায় যিমান দিব লাগে ইয়াৰ তাৰ ছিক্সটি পাৰ্চেণ্ট দিয়া হৈছে তেনেকৈ খাই আছে চবে ভালকৈ এতিয়া ৱেইটটো চেক কৰিলেহে গম পাম সিহঁতৰ ৱেইটটো কেনে উঠিছে গাহৰি বজাৰৰ দাম নাইকিয়া হৈ গ'ল একেবাৰে আৰু খৰচটো কৰাওঁ বুলি এনেকৈ পাবই লাগিব কচু মোৰতো অকল ড্ৰাই ফ্ৰীডেই আছিলে এতিয়া সেই যিহেতু গাহৰি দানাৰ দামটো বাঢ়ি গৈছে আৰু আপোনাৰ গাহৰি একেবাৰে বজাৰৰ দাম নাইকিয়া হৈ গল সেইটো কাৰণে এতিয়া এনেকৈ সিগৰাই খোৱা হৈছে যাতে কষ্ট অলপ কমক ড্ৰাইফিটো দিয়া হৈছে মোৰ সেই ড্ৰেইনেজবোৰত অলপ বেছি ডাঙৰ হৈ গল সেইডোখৰ এতিয়া বনোৱা হব তাত যাব কুকুৰা সোমাই যায় সেইকাৰণে এতিয়া বনোৱা হব অলপ বেল দৰৱ দিয়া হৈছে প্ৰায় মই দুমাহৰ পিছত দিয়া হয় পেলাই বৰ পিঠা কটামো গ'ল পলিচৰ লগতে মই স্কুল দিয়া হৈছোঁ বাকীকেইটা দিয়া হয় বাৰু কিন্তু মাইকীজনী সৰু আছে আচলতে এনেকৈ দিয়া কাৰণটো হ'ল কি পকাত দি দিলে দৰৱখিনি সেইটো হেৰি নাথাকে এনেকৈ কিবা এটা ভটোৱা ফুলত কিবা এটা দিলে ভাল দিয়া হৈ গ'ল দিয়া হৈ গ'লখিনি এতিয়া নিদিওঁ বাৰু আচলতে বেলেগ দিয়া মই এইটো ইউজ কৰিছোঁ দালি দল জল মাইকীলিন বেলেগ কৰা হয় মাইকীলিন ৱেইট চেকবোৰ কালি কৰা হৈছিলে কালি কৰি আজি সেই পেল ডাউট দিয়া হ'ল ইয়াৰ প্ৰায় হাণ্ড্ৰেডৰ ওপৰতে আহিছে দেখোঁতে তেনেকৈ গম নাপায় খালি ৱেইট কৰোঁতে গম পাইছোঁ হাণ্ড্ৰেডৰ ওপৰতে আহিছে হাণ্ড্ৰেড প্লাছ সিহঁতৰ টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ তেনেকৈ আহিছে জোখা নাই বাৰু গাভিনী হৈ আছে সিহঁতৰ থাৰ্টি টু থাৰ্টি থ্ৰী তেনেকৈ আহিছে ত' মই এতিয়ালৈকেতো প্ৰায় দহ পোন্ধৰ দিন হৈছে কচু খোৱা কচু পলিচ তেনেকৈ মিছ কৰি খোৱা প্ৰায় ৰিজাল্টটো মই ভালেই পাইছোঁ ৱেইটটো বাঢ়িছে আৰু ফিডৰ কষ্টটো কমিছে প্ৰায় ৰিজাল্টটো ঠিকেই আছে চাওঁ আৰু কিমান আৰু বিশ দিনমান চাওঁ কেনেকুৱা আহে লাষ্ট আৰু মই আকৌ পোন্ধৰ দিনৰ পিছত ৱেইটটো চেক কৰোঁ মই প্ৰতি পোন্ধৰ দিনত ৱেইটটো চেক কৰোঁ পোন্ধৰ দিনৰ পিছত চাওঁ ৱেইটটো কেনেকুৱা আহে তেতিয়া গম পোৱা যাব এতিয়াতো ৱেইটটো ভালেই আহিছে বাৰু লাষ্ট মই পোন্ধৰ দিনৰ আগত জোখতকৈ প্ৰায় ভালেখিনিয়ে বাঢ়িছে ছ পাঁচ কেজি চাৰি কেজি সাত কেজি আঠ কেজি তেনেকৈ বাঢ়িছে ত' পোন্ধৰ দিনত ৰিজাল্টটো মই ভালেই পাইছোঁ আৰু চাওঁ কেনেকুৱা আমি এনেদৰে চাই থাকিব সকলো ভিডিঅ'বোৰ দি আছোঁ যি পেল ড্ৰপ পেলু আপুনি কেনেকৈ ৱেইট মাৰ কৰিব লাগে কিদৰে ৱেইট কৰিব লাগে পেল ড্ৰপ কেনেকৈ দিব লাগে সকলোবোৰ মই দেখাম এনেদৰে চাই থাকিব হ'ব পাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ ফেচবুকত চাই আছে যদি ফ'ল' কৰি দিব